বেতিয়াত খাওতা নাই গুয়াহাটীত দামৰ মাপ আপ নাই খাৰুপেটিয়াৰ পাইকাৰী বজাৰত পানীৰ দৰত বিক্ৰী হোৱা পাচলি গুৱাহাটীৰ ৰাইজে কিনিবলগা হৈছে জুই চাই দামত এশ কিলোমিটাৰ ব্যৱধানত শাক পাচলিৰ মূল্যত আকাশ পাতালৰ প্ৰভেদ খাৰুপেটিয়াত ত্ৰিশ টকাকৈ বিক্ৰী হোৱা ফ্ৰেঞ্চ বিন গুৱাহাটীৰ ৰাইজে কিনিছে ষাঠি টকাত খাৰুপেটিয়াত প্ৰতি কেজিত বিশ টকাকৈ কিনি অনা বিলাহী জিকা তিয়ঁহ বেঙেনা লেচেৰা গুৱাহাটীৰ মহঙা বজাৰত বিক্ৰী হৈছে ষাঠি টকাত গুৱাহাটীত প্ৰতি কেজিত চল্লিশ টকাকৈ বিক্ৰী হোৱা বন্ধাকবিৰ খাৰুপেটিয়াত দাম মাত্ৰ ছয় টকা চৈধ্য টকীয়া ভুলৰ গুৱাহাটীত দাম পঞ্চাশ টকা ত্ৰিশ টকীয়া তিতা কেৰেলা গুৱাহাটীত বিক্ৰী হৈছে ষাঠি টকাত যিহে বস্তুৰ দাম মানে এক কেজি আলু কিনিলেও চল্লিশ টকা লাগে মানে চব চব্জি মানে ষাঠি সত্তৰ টকাৰ তলত নাইয়েই চোন এনে ভয়ংকৰ মূল্য বৃদ্ধিৰ আঁৰত কি এই বিষয়ে ভবাৰ অৱকাশ নাই অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ শাক পাচলিৰ মূল্য বৃদ্ধিত মহানগৰীৰ ৰাইজে ত্ৰাহি মধুসূদন কোঁৱৰাৰ সময়ত কাৰ্যালয়ৰ এ চি কোঠাত টাইম পাছ কৰিছে অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ অধ্যক্ষ উপাধ্যক্ষকে ধৰি একাধিক বিষয়াই শাক পাচলিৰ মূল্য বৃদ্ধিৰ নিয়ন্ত্ৰণত ব্যৰ্থ হোৱাৰ সমান্তৰালকৈ উৎপাদিত সামগ্ৰীৰ উচিত মূল্য নাপাই কৃষকৰ হাহাকাৰ লগা সময়তো গা লৰা নাই বিভাগটোৰ ইয়াৰ ওপৰত কোনো চৰকাৰে কোনো কণ্ট্ৰল মানে কণ্ট্ৰলে নোহোৱা হয় মানে যোন বেপাৰে যি বিচাৰে মানে সেইটো টাইমত আছে কিন্তু এখন দোকানত যদি আশী টকা কৰোঁ আৰু আৰু এখন দোকানত আপোনাৰ পঞ্চাছ টকা ষাঠি টকাটো পোৱা যায় মানে কোনো চৰকাৰ নিয়ন্ত্ৰণ নাই যাৰ যি মন যায় মানে সেইটোৱে দাম তেনেকুৱা কিনি আছে গুৱাহাটীৰ শাক পাচলিৰ বজাৰত দিনৌ মূল্য বৃদ্ধি হোৱাৰ বিপৰীতে খাৰুপেটিয়াৰ বালুগাঁও বজাৰৰ নিম্নগামী মূল্যত হাহাকাৰ লাগিছে কৃষকৰ মাজত ফুল কি দাম কৈ আছে চৈধ্য কি লৈছে লেচা কি দাম কৈছে বিশ টকা কৈ আছে এই নেচেৰা আনিছোঁ আৰু পঁচিছ টকা কৈছে এই বুধবাৰে ত্ৰিছ টকা বেচিছোঁ আজি পঁচিছ টকা কৈ আছে তিতাকেৰেলা মই লৈ আহিছোঁ পঁয়ত্ৰিছ টকা কৈ আছে খেতি কৰোঁতে যদি খৰচ হয় খৰচটো আহেনে খৰচটো নাহে কেতিয়াবা নাহে কেতিয়াবা আহে প্ৰশ্ন হয় কৃষক আৰু গ্ৰাহক উভয়কে ৰামটাঙৰ সুদ হোৱা দালাল চক্ৰটোক নিয়ন্ত্ৰণ কৰিব পাৰিবনে অসম ৰাজ্যিক কৃষি বিপণন পৰিষদে মংগলদৈৰ পৰা নবজিৎ মহন্তৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট।